ছোৱালীজনী এয়া আপোনাৰ পিঁয়াজ আলু এইবিলাক কাটিছে, হোষ্টেলৰ পৰা আহি পেলাই কাম কৰিছে, আজি খানা পিনা বনোৱাৰ দায়িত্ব কৰিছে, হয় নাই বাৰু? হ'ব, আহিছা কিনো আৰু, হোষ্টেলৰ পৰা আহিছে আৰু, নহয় জানো? তুমি কোৱাচোন আজি কি কি খাব কোৱা? ছাগলী মাংস বনাব, ছাগলী মটন বুলি কোৱা, তোমাৰ তুমিতো ছাগলী বুলি ক'লা, আৰু ইংলিছ ইংলিছ হিচাপে কি বুলি ক'বা? মটন। এতিয়া আৰু বনি আছেনে, কি কি বনাইছে দেখুৱাই দিছোঁ, অকণমান দেখুৱাই দিয়ে। এটা বনাব মটন, দাল বনাই আছে নেকি? ভাত হৈ আছে যিহেতু, আৰু এওঁ কিছু সময়ৰ পিছতে এয়া মটন বনাব, মটন বনাব কিছু সময়ৰ পিছতে। এয়া তেল হালধি এইবিলাক দি থৈ দিয়া হৈছে, পিঁয়াজ পটল আৰু আলু, আলু পিঁয়াজ পটল ভোট জলকীয়া এটুকুৰাও আছে। এয়া কি কি আছে ইয়াতে? আদা নহৰু জিৰা এইবিলাক আছে, নহয় জানো? ঠিক আছে, চোন আৰু কাইলৈ আনিম আৰু। তেল অৱশ্যে বেছি নিদিবা, কম দিবা, অৱশ্যে সেইটো চৰ্বি বেছিয়ে আছে, দুই মটাৰ নামটো বহুত চৰ্বি আছে। এতিয়া আমাৰ ছোৱালী এতিয়া ঠিক আছে, নমস্কাৰ। আচ্ছা, হোষ্টেলত তুমি কি কি মাংস খোৱা? মাছ মাংস খোৱানে? ৰিজাল্ট দেখা নাই? মাছ মাংস আৰু কি কি খোৱা? মাংস কি খোৱা? ব্ৰইলাৰটো আনে আপোনাৰ নেকি, মটন নেকি? মটন নেকি? এনেইতো অন্য মাংস কি কি খোৱা? নাম আৰু আমি আৰু কি নোখোৱা? আমাৰ ইয়াত যে উপলব্ধ আমৰলিটো আম গছত বা কঁঠাল গছ কিবা কিবি গছত পোৱা যায়, আৰু এনেকৈ এই লোকেল হিচাপে এৰি কলো কিবা এইবিলাক এইবিলাক ঘিন লগা মানে কেলৈ নোখোৱা? প্ৰায় গাঁওবিলাকত মানুহে খায়ে। ঠিকে আছে বাৰু, এইবিলাক যিটো নিয়ম আমাৰ সেইটো চলি থাকিব, যিটো নিয়ম আৰু নিয়মটো লৈ কৰিব লাগে। ধন্যবাদ, তুমি বনাই থাকাচোন দেই, এতিয়া আৰম্ভ কৰি দিয়া আৰু। এতিয়া আমাৰ পিঁয়াজ হৈ গৈছে, এতিয়া আৰম্ভ কৰ। আমি তোমাৰ হাতে খাওঁ, ঠিক আছে। তেজপাত ভাঙি দিব লাগিছিল, হ'ব দিয়া, একো নাই। Thank you.
Number one.